আইলে মই অকলে গুছি আহিলো এতিয়া বাজিলে 12:10 হক তো মই অকলে গুছি আহিলো মানে কি হল মোৰ সো হ্যালো গাইস কি খবৰ আশা কৰো সকলো ভালে আছে আৰু মই মোটামুটি ঠিকে আছো বৰ্তমান আছো তেজপুৰত আছো যদি মোৰ আগৰ ভিডিঅ' কিটা চাইছে তেতিয়াহ'লে গম পাব আমি তেজপুৰ আহি পাইছিলোঁ এইটো আৰু 100 ঘৰ আছিল মানে তেজপুৰ মিছন চাৰিআলি কেটেগৰী বুলি কয় এটুকুৰা তো ইয়াৰ ঘৰতে আছিলোঁ আৰু যোৱাকালি তাৰপৰা আজি গৈ আছোঁ ঘৰলৈ গৈ আছোঁ আজি আমাৰ লাষ্ট এপিছ'ড এইটো হ'ল লাষ্ট এপিছ'ড আজি গৈ আছোঁ ঘৰলৈ মানে ইয়াৰ পৰা বিশ্বনাথ চাৰিআলি আছে 70 কিলোমিটাৰ আৰু বিশ্বনাথ চাৰিআলিৰ পৰা আমাৰ ঘৰ আছে 30 কিলোমিটাৰ মানে টোটেল 100 কিলোমিটাৰমান হ'ব আৰু 100 টু 110 মান হ'ব চাগে লাষ্ট তো এতিয়া ওলালোঁ আৰু ৰাতিপুৱা খুব সোনকালে হৈ আছে প্ৰায় 7টা বজা নাই আৰু বাজিব আৰু 15 মিনিট আছে গতিকে ব'লক বেছি দেৰিকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নে কি আৰু এতিয়া আহি আহি পালোঁহি বালিপাৰা এনেকুৱা বালিপাৰা বুলি কয় বিশ্বনাথ চাৰিআলি বহুত ডাঙৰ এটা এৰিয়া হয় তাৰপৰা ইফালে যদি যায় আপোনালোকে টাৱাং যাব পাৰিব আৰু এতিয়া আমি যাম এইটো চাইডে মানে ৰাইট চাইডে তো ৰাইট চাইডে আমাৰ বিশ্বনাথ চাৰিআলি এইটো বিশ্বনাথ চাৰিআলি আছে ইয়াৰ পৰা আৰু 50 কিলোমিটাৰ বৰ্তমান বাজিলে 8:30 বাজি গ'ল তো ইয়াৰ পৰা যাওঁ আৰু এতিয়া কেইটা বজাত গৈ পাওঁ ঠিক নাই আজি অলপ আমনিও লগা নিচিনা লাগিছে লাষ্ট ডে'টো অলপ তেনেকুৱা লাগিছে আৰু দিয়ক একো নাই তথাপিও গৈ আছোঁ আৰু চাই থাকক এইটো হ'ল বালিপাৰা আহি পালোঁ ছয়বাৰী তো যাওঁতেও এইফালে ছয়বাৰীত ৰখিছিলোঁ তাৰপৰা আহি এতিয়াও পালোঁহি ছয়বাৰী তো ইয়াতে কিবা অকণমান খাই লওঁ বিন্দাছ তো লাষ্ট আমি বালিপাৰাত ৰখিছিলোঁ বালিপাৰাৰ পৰা ব্ৰেক লোৱা নাই তো ছয়বাৰী আহি পালোঁহি ইয়াৰ পৰা আছে চাগে বিশ্বনাথ চাৰিআলি মিনিমাম 25 টু 20 কিলোমিটাৰমান হ'ব তো বিন্দাছ ইয়াতে বহিয়েগৈ কিবা এটা খাই লওঁ আৰু ৱেলকাম টু বিশ্বনাথ চাৰিআলি আৰু ফাইনেলি আহি আহি পালোঁহি বিশ্বনাথ চাৰিআলি মই অকলে গুচি আহিলোঁ এতিয়া বাজিলে 12:10 হওক তো মই অকলে গুচি আহিলোঁ মানে কি হ'ল মোৰ DC অফিচত কাম এটা আছে সেইটো কাৰণে মই গুচি আহিলোঁ উদয় আৰু দেৱাশিষক এৰি ৰাতিপুৱা 7টা বজাত ওলাইছিলোঁ একেলগে আহিছিলোঁ কুসুমতলাৰ পৰা মই গুচি আহিলোঁ মোৰ মানে DC অফিচত অলপ কাম আছে তাৰপিছত চাওক 7টা বজাত মিশন চাৰিআলিৰ পৰা ওলাইছিলোঁ আৰু 12:10 বিশ্বনাথ চাৰিআলি পাইছোঁ ৱাও কেইঘণ্টা লাগিলে কমেণ্ট কৰি জনাব এতিয়া অলপ মোৰ কামটো কৰি লওঁ তাৰপিছত দেৱাশিষৰ ঘৰত মোৰ স্পৰ্টিং দুটা আছিলে সেইকেইটা লৈ পেলাই যাব লাগিব আৰু A few moments later. সকলোবোৰ কাম কৰি এতিয়া ওলাই আহিলোঁ আৰু বিশ্বনাথ চাৰিআলি পৰা ওলাই আহিলোঁ বহুত বেছি টাইম হৈ গ'ল এইফালে দেখিছে প্ৰায় 3:30 বাজিব আৰু এতিয়া গৈ আছোঁ আমাৰ ঘৰলৈ মানে ইয়াৰ পৰা আছে চাগে মিনিমাম 25 কিলোমিটাৰমান হ'ব চাগে বেছি হ'লেও কম নহ'ব তো লাগিব চাগে মিনিমাম 4:30 5টামান বাজিব অকলে তো অকলে আছোঁতো অলপ আমনিও লাগিব পাৰে বিন্দাছ গান শুনি শুনি আহি আছোঁ ভিডিঅ' বেছি নকৰোঁ এয়া চাইকেল চলাই গৈ আছোঁ আৰু এইটো মই ভিতৰৰ ৰাস্তা দি আহিছোঁ এইটো দি আহিলে মানে ডাইৰেক্ট ইফালে ৰোডটো ওলাব পাৰে মেইন নেশ্যনেল হাইৱে দি অহা নাই ইফালে হ'লে মোনাবাৰী পাৰ হ'ব লাগিব এতিয়া এফালে গ'লে মানে মোনাবাৰী নাপাওঁ ডাইৰেক্ট অলপ শ্বৰ্টকাটিং ৰাস্তা আৰু গাঁৱলীয়া ৰাস্তা গাড়ীও ইমান নাই তো এইটো ৰাস্তা দিয়ে গুচি আহিলোঁ আৰু গতিকে ভিডিঅ' বেছি নকৰোঁ ব'লক একদম ডাইৰেক্ট চেণ্টাৰত লগ পাম আৰু এতিয়া গৈ আছোঁ আৰু ঘৰলৈ দেখিছে আজি অকলে অকলে উপায় নাই অকলে অকলে যাব লাগিব যিহেতু মোৰ ঘৰ বিশ্বনাথ চাৰিআলিৰ পৰা মিনিমাম 30 কিলোমিটাৰমান যাব লাগে মানে গহপুৰৰ ফালে যাব লাগে যদি আপোনালোকে তেজপুৰৰ ফালৰ পৰা আহে তো গৈ আছোঁ আৰু দিয়ক চাইকেল চলাই চলাই আৰু ইয়াৰ বেগত কি আছে গম পাইনে মানে সেইদিনা যদি মোৰ ৰেডি টু NGN ভিডিঅ'টো চাইছে মানে আমি ৰাইডৰ ৰেডি হওঁতে বজাৰ কৰিছিলোঁতো তেতিয়া কাপোৰ লৈছিলোঁ 2টা কাপোৰ লৈছিলোঁ এটা স্পৰ্টিং এটা শ্বাৰ্ট তো সেইখিনি নিনিলোঁ ৰাইডত মই তাৰপিছত এইখিনি ঘূৰি আহোঁতে লৈ আহিলোঁ অৱশেষত আহি আহি পালোঁহি আৰু ভেলিটি চেণ্টাৰ মানে আমাৰ ঘৰৰ ওচৰৰ চেণ্টাৰটো অলপ দেৰি হৈ গ'ল মানে 5:00 বাজি গ'ল বৰগাঁৱত অলপ ৰখিলোঁ তাৰপৰা অনিল দাক লগ পালোঁ আমাৰ গাতে লাগি থকা এইখন গাঁৱৰ তাতে তো দাদাই মমো চমো খোৱালে আৰু তেনেকৈ খাই মেলি আহোঁতে তাৰপৰা গৰম কাপোৰ পিন্ধিলোঁ তো তেনেকৈ দেৰি হৈ গ'ল আৰু 5:07 হৈছে এতিয়া বৰ এতিয়া দীপক ৰখি আছে বোলে দীপককো লগ কৰোঁ সি ৰখি আছে তো আহি পালোঁ ইয়াত দীপক আছে লগত কেনেকুৱা মজা নে মজা মজা লগ পালোঁ কমলক লগ পালোঁ কমল মানে সপোন ব্লগ লগ পালোঁ এতিয়া বেৰিটিতে আছে ঘৰ আহি পালে তাক ৱেলকাম জনাইছোঁ ঘৰলৈ আৰু থেংক ইউ তো বৰ্তমান আহি আহি পালোঁহি আৰু বেৰিটি দেখিলে আজি একদম মিশন মিশন চাৰিআলি পৰা ঘূৰি ঘূৰি আহি পালে এইফালে আছে দীপক এয়া মিষ্টি খাইছে ইয়াকো কিবা এটা খুৱাই দিছোঁ আৰু বিন্দাছকৈ বহিকৈ খাই লওঁ
তারপিছত আৰু যাম ঘৰলৈ ইয়াতে এমগ্ৰবলি হৈছে চালি আজি মিশন চাইল বা বিশ্বনাথ চাইলি আহিলোঁ বিশ্বনাথ চাইলিত অলপ কাম আছিলে কামখিনি কৰি মেলি এতিয়া যাম ঘৰলৈ তো এইটোৱে আছিলে লাষ্ট এপিছড আমাৰ আমাৰ এনজিঅ'ৰ ৰাইডটো কমপ্লিট হ'ল আৰু আজি আজি হৈ গ'ল আপোনাৰ 23 তাৰিখ টোটেল লাগিলে 8 দিন লাগিছে টোটেল 8 দিন লাগিছে ভিডিঅ'বিলাক আপোনালোকে দেৰিকৈ চাইছে কাৰণ মোৰে দিয়া দেৰি হৈছে আৰু কিছুমান এটা ঠাইতে 2টা দিনৰ ভিডিঅ' শ্বুট কৰা হৈছে সেইটো কাৰণে দেৰি হৈ গ'ল বহুত বেছি হেল্প কৰিলে মোৰ ফালৰ পৰা ইয়াকো বহুত বহুত ধন্যবাদ দিছোঁ তো এনেদৰে মৰম দি যাব ভাল পোৱা দি যাব তো আজিলৈ ইমানেই বাই বাই জয় জয়